ভাত আঞ্জা বনাই আছোঁ বেকগ্ৰাউণ্ড টিফিটো গমেই পইচা তাকো ডিফিৰে ভাত আঞ্জা বনাই আছোঁ ইয়াৰ ইফালে আলু ভাত কেৰেলা ভাজি আৰু ইফালে দালি সিজাই দিছোঁ আৰু ইফালেখিনি টেঙাপাত মেষ্টা টেঙা দালি টেঙা পাত বনাম পূৰা গৰম পৰিছে আৰু এতিয়া মই সময় দুখাই আছোঁ কেইটা বাজিছে ইফালে ঘূৰি আঠটা বজাই নাই ৰাতিপুৱা দহ মিনিট বাকী আছে তাতে ইয়াত ডিফিৰ ভাত আঞ্জা মোৰ প্ৰায় হ'লেই ইফালে ভাতকেৰেলা ভাজিখিনিও হ'ল আলু এটা কাটি দিছোঁ ইচান মৌচুমে ভাতকেৰেলা নাখাই কেনে তাৰ সেইকাৰণে আলু আৰু দালিখিনি বনালে হ'ল ভাতো হ'ল আৰু এইকেইদিন ইমানেই গৰম পৰিছে বাপৰে আমাৰ ইফালে বুলি নহয় চবফালে কিজানি না আৰু পানীটো নায়েই একদম নাজানো এইবাৰ কি যে হ'ব কি কৰিব ভগৱানে মাটি ফাটি অৱস্থা নাই ধানটো একগুচিও দিবই পৰা নাই নাজানো আৰু চব দিয়া ন নিজেতো কিনো কৰিম উপায়ো নাই ভগৱানৰ ওপৰতে চব এৰি দিছোঁ যি কৰে আৰু তাকেই গৰমতো থাকবা নৰা নিচিনা থবা নৰা নিচিনা সেইকাৰণে একদম ৰাতিপুৱাই পুৱাই দি ফিলে ভাত আঞ্জাখিনি বনাই মেলি থৈ দিওঁ আৰু বতৰতো আজি ৰ'দ নাই তথাপি কিবা এটা গুপ গুপে গৰম উঠিছে ইয়াত দেখা পাইছা ন ৰ'দতো নাই যেনে এই পানী আহি পুৰিব আৰু এই পানী পুৰিব আৰু সেনেকুৱা নিচিনাই হৈ দিছে কিন্তু গৰম পুৰা গোপ গুপীয়া তই ইমান বক বক কৰি নাথাকো নাজানো কিমানখিনি কি দুখা পাৰিম এতিয়া মই দালিখিনি চম্ভাৰ দি ল'ম আজাৰ আঞ্জা বনোৱা কমপ্লিট মই ধুনীয়া কৰি এতিয়া এই বাচন বৰ্তনখিনি ইফালে কেৰাহী আৰু ইফালে ৰাতিপুৱা চাহ খোৱা বাচনখিনি মই চাফা কৰা নাই এইখিনিও আছে এতিয়া এইখিনি চাফা তাফা কৰি অলপ সময় ৰেয়াইছিলোঁ আৰু সেই চিম্পুলকৈ বনালোঁ আৰু গৰমত মই কি বনাই থাকিম ন আৰু আজি ৰাতিপুৱা আমি চিৰা দি চাহ খালোঁ আৰু অলপ আগতে ভিডিঅ'ৰ আৰম্ভণিতে দেখাইছিলোঁ ন মুি দিবা আহা আমি চাহ খোৱা হোৱাৰ পিছতহে মুড়ি দিব আহিছে আৰু আমাৰ ফালে এনেকৈ ঘৰে ঘৰে মুড়ি দিবা আহে মুড়ি দি ধান লৈ যায় তথাপি কেতিয়াবা অলপমান কি হয় ন ৰেহাই হয় পইচা পাতি সিহঁতৰ নাথাকিলে ধুনীয়াকৈ ধান দি মুৰি অলপমান কিবা চাহৰ লগত খাবা একো নাথাকিলেও তথাপি মুড়ি কেইটামান খাব পাৰোঁ তো সেইটোৱে নিশ্চয় কথা এতিয়া বক বক নকৰোঁ সেইখিনি চাফা কৰি আনো যায় দেখা পাইছা না বাহিৰৰ বতৰ এইয়া ইমানেই গৰম পৰিছে ৰাতিপুৱা ইমান ধুনীয়া আছিল বতৰতে ভাবিছিলোঁ আজি ইমান গৰম নকৰিব নেকি কিন্তু নাই ইমানেই গৰম পৰিছে তেতিয়া ভাত আঞ্জা বনোৱাৰ পিছত আৰু একদম ভিডিঅ' কৰিব একোৱেই মন নাগিল আৰু এই গৰমত কিনো ভিডিঅ' কৰিম ন কিনো দুখাম একদম মানুহটাই থকা খোৱা অশান্তি হৈ গৈছে সেনেকুৱা নিচিনা ভাত আঞ্জা বনোৱাৰ পিছত অলপমান বাহিৰত ওলালোঁ ঠাণ্ডা হৈ তাৰপিছত আৰু আহি বিচনাতে বহি আছিলোঁ এতিয়া বাৰটাই বাজিল সেই এটা বস্তু দেখাবৰ কাৰণেহে আৰু কেমেৰা অন কৰিলোঁ বস্তু মানে দুখাঙা ঈচান মানুহ গৰমত থাকিব খাব পৰা নাই আৰু ইচানৰ অৱস্থা ৰ মই বেক কেমেৰা কৰি দুখাই আছোঁ অৱশ্যে ময়ো অলপ আগতে কি কৰি আহিলোঁ ৰ একেবাৰে পকা কাঠল খোৱাত ব্যস্ত ঈশান ইমান গৰমত বাপে ময়ো একে কি ইমান খাই আহিলোঁ বায়িনা তাতে আৰু বিৰাট ভাল লাগে এই কঁঠাল এটা খাই কিনে বায়সিনাৰে অৱশ্যে নাই আৰু শেষে হ'ল আৰু ইফালে আছে অলপমান খাবি নে নাখাৱা আৰু এনেকাই সৰু সৰু এই কাঠ হ'ল দা আৰু কিখিনিও কক এটাও ইয়াৰ দেখা পিছা না ইমান ধুনীয়া সৰু সৰু খাবও বিৰাট ভাল লাগে সেইকাৰণে ময়ো তাহাঁতাতে যোৱাতে কেইকমান খাই আহিলোঁ এতিয়া আৰু থাকিব পৰা নাই গৰমত দি গৰম লাগিব লাগিছে তই গৰম লাগব ৰ ইচান কিন্তু এই গুটিকেইটাহে বিৰাট সৰু সৰু কিন্তু সৰু হ'লেও কি হ'ব ধুনীয়া আছে এয়া ধুনীয়া কৰি সিজে এইখিনি এতিয়া থৈ দিবি যা ভাল কৰি আৰু খাবি দি পানী দি আৰু ইফালে পথাৰততো পানী নায়েই আৰু আমাৰ পুখুৰীৰ অৱস্থা মই দেখাই দিছোঁ এইয়া পানী চানী শুকাই মাছ এৰি দিম বুলি ভাবছিলোঁ কিন্তু এয়া পানী নায়েই শুকাইছে গোটেইখিনি সেইয়া মাটিয়ে দেখা পায় সেইকাৰণে আৰু ক'ত মাছ এৰি দিয়া হ'ব আইফালে মিছন মিচি মিছন বোলে মিচিনৰ শব্দ এই আহিফালে বিচৰা কি কৰিব মানুহখিনিয়ে একদম মাটি তলৰ পৰা এয়া বয়েৰিং পানী দি হ'লেও এইফালে হাল মাৰি আছে নাজানো আৰু কষ্টৰ ফল কি হয় কি কৰিম এইবাৰ উপায়েই নাই এইয়া অলপমান ৰুইছেও এইয়া পানী নাপালে ক'ত আৰু হ'ব না ৰুলেও দেখা পাইছা নাই ইফালে হাল মাৰি আছে ইফালে মেচিনৰ পানী এৰি দিছে কি কৰিম গৰমত একদম অৱস্থা নাই দেখা পাইছানা মানুহটোৱে ঘামি জামি অঁ আৰু ভিডিঅ'ত ৱেলকাম কৰাই নাই ন হেল্ল' কি খবৰ চবৰে আশা কৰোঁ চবেই ভালে আছে চবে ভালে থাকাতে বিচাৰোঁ আমাৰ সেই একেষণাৰ নিচিনা ভাল বেয়া দুটাৰ মাজতে আছোঁ দে আৰু কিবাকৈ চলি ভগৱানৰ কৃপাত আৰু নাজানো কিমানখিনি কি দুখাপম এই গৰমত তথাপি চেষ্টা কৰি যাম বহুত দিন পিছত ভিডিঅ' কৰিছোঁ আৰু গৰম কাৰণে আচলতে এইকেইদিন একদমেই মন জনা আছিল ভিডিঅ' চিডিঅ' কৰিবা ত' যদি ভাল লাগে লাইক কৰ কমেণ্ট কৰ শ্বেয়াৰ কৰ আৰু মোৰ চেনেলত যদি নতুন হয় প্লিজ চেনেল এটা ছাবস্ক্ৰাইব কৰ আৰু যায় নেকি অলৰেডি ছাবস্ক্ৰাইবাৰ হয় ত' থেংক ইউ ছ' মাছ আৰু ইজান খাব হোৱাই নাই নেকি ৰে এতিয়াও বাপৰে কিমান খাবা তই হৈছে এইখিনি আছে ৰ সেইখিনি থ মৌচুমে খাব নেকি এইখিনি মানে নাখায় আৰু গুটিখিনি হয় কি ৰাঙা মুগত ভৰাই থৈ দি ধুনীয়া গুৰি ইমান কি কাঠলৰ গুটি ন বাপৰে বিৰাট ভাল লাগে মোৰ কাঠলৰ গুটি খাই কেনে ইচৰা ইমান ধুনীয়া খাৱা মাৰছে দে সোনকালে কি কৰ গৰম পুৰা ধু ধু ধুই কেনে কি কৰ ইখিনিও একবাৰ ভৰাই থৈ দে মচুমা খাব নেকি সি কুচুৰ লুটি কেইডালমান আনি থৈ দিছিলো কায়ো নাখায়েই ইমান ধুনীয়া কৰি ওলাই আছে সেইকাৰণে দেখা পাই কেনে লৈ আহিলো এতিয়া হ'ব মোৰ কাৰণে মচু মিচনটো নাখায়েই ভাল নাপায় আৰু এতিয়া মানে বাৰিষা আমাৰ ইয়াত অলপমান শাকৰ অভাৱ এটা কম নিচিনাই অভাৱ মানে আছে সেনেকুৱা অভাৱ নহয় কিন্তু একদিনৰ কাৰণে অলপ অভাৱ কম এতিয়া কচুৰ লুটি ওলাইছে কচুৰ ফুল ওলাইছে ধুনীয়া কৰি তাৰপিছত কচুৰ পাতো সেনেকুৱা খাৰ দি বা ধুনীয়া কৰি টেঙা ঠাৰিকেইডাল গৰমত ভাল লাগে না এতিয়া ধ লওঁ খান আঠা নায়েই দেখোন বেছি হা তেল কি কৰিবই নালাগিব ইচান গুটিখিনি লৈ নেকিলেই সেই তোৱাতকৈ নোকোৱাই ভাল মই নিজে কৰিব লগা হ'ল দেখোন এতিয়া এইখিনিও এনেকৈ থুলি ছাগলীয়ে খাই যাব কোনোফালে মানে শান্তি নোহোৱা নিচিনা হৈছে বাপৰে ইয়াতে শুকাই দি থওঁ লগে লগে তুলিব লাগিব নহ'লে এইখিনিয়ে ছাগলীয়ে খাই যাব আৰু ইয়াত গছৰ অৱস্থা ইয়াৰ দেখা পাইছানা গৰমতে পানী নাথাকিবাতে একদম মৰি যাব লাগিছে ৰাঙাপুৰে সেইখিনি দি থওঁ এনে গৰম তাতে আৰু লাইনৰ নাই দেখা পাইছানে ইয়া কিমান সময়ত গিছেৰে মৌচুম লাইন কিমান সময় হ'ব অশান্তি হৈছে আৰু গৰম বন্ধ মানে এইবাৰ আমাৰ ভালে এই চান চাহিডাল কিয় ফলাই ফুৰিছা কাণ চাফা কৰা আৰু অঁ এতিয়া মৌচুমত দাই অনলাইন লৈ আনিছিল ভাল হয় দেই কাণ চাফা কৰোৱা খোজালে ভালকৈ থক তুলি কিনে আৰু কি কৈ আছিলোঁ গৰম বন্ধ এইবাৰ কিন্তু গৰম বন্ধ ভালেই গৰম গ'ল আমাৰ বাপৰে যেনেকাই গৰমৰ বন্ধ দিছে গৰমো সেনেকাই যাব লাগিছিল মানে গৰম ক'তো যাব পাৰাই নাই সেই গৰমত ধৰি ক'তনো যাম আৰু যাবা ঠাইতো লাগতো আছে ঠাই থাকিলেও কি হ'ব সেইটো লাগিব না অলপ আৰু ইফালে ভাবিছিলোঁ ক'তবা অলপ যাম বুলি কিন্তু গিলেও কি ইফালে যে ধানখিনি পানী আহিলে পিছত আৰু যদি ইফালে থৈ যাম পানী পুৰিলে কিজানি ধানখিনি ৰুব লাগিব সেনেকৈ সেই আশাতে মানে ইফালে সিফালেও যাৱা অলপমান বন্ধ হৈ আছে বাৰু আৰু ইচান দিচোন মই এইকেইদিন গৰমৰ বন্ধত কি বনালোঁ দুখাইদিন এটা নতুন বস্তু শিকিলোঁ দেই মই এই গৰমৰ বন্ধতে কাম নাই বন নাই যে ৰাতিপুৱাই ভাতখিনি বনাই আৰু মৌচুমিছানতো স্কুল নাই সেনেকৈ কামো নাই এতিয়া তাহাঁত স্কুল থাকিলেহে অলপমান তথাপি কাম ওলায় না এতিয়া কামো নাই ঘৰত বহি বহি কি কৰি থাকিম তাকেই এটা নতুন বস্তু শিকিলোঁ নতুন বস্তুতে হৈছে এইয়া ধৰিব পাৰ্চ না কি হয় খালৈ খালৈ বনাব শিকিলোঁ ইমান পাৰফেক্ট হোৱা নাই তথাপি প্ৰথম বনাইছোঁ যিহেতু অলপ আহিছে এফানা ধুনীয়াকৈ এইয়া আৰু এটা বনাইছোঁ এতিয়া প্ৰথম বনাইছোঁ আৰু এটা বনাইছিলোঁ এয়া ইটা ইমান ঠিক নহ'ল মানে বেলেগৰ কি দিয়ে বনোৱা ন এটা কি কৰে পিছত আৰু যিখিনি তাহাক দৰকাৰ নহয় এই টেঙলখিনিখিনিহে মই আনি কেনে বনাইছিলোঁ যে আৰু ইয়াৰে কেইডালমান মই নিজেও মানে একদম নাজানোৱেই টেঙল কি কৰবা তথাপি বাঁহৰ পৰা একদম কাটি কি কৰি বিচ মানে চেষ্টা কৰি হ'লেও বনাইছোঁ কিবাকৈ এয়া ইটা ইমান ঠিক নহ'ল যিটা ফাষ্ট বনাইছোঁ সেইটোৱেই কিন্তু ইয়াৰ চেফটা ঠিক হৈছে ইয়াৰ ধৰিব পাৰ্চ ন মুখখন বেছি ডাঙৰ হৈছে না মুখখন বেছি ডাঙৰ হৈছে খালৈ তথাপি বনাইছোঁ যে পাৰিছোঁ যে নিজে কিবা এটা শিকিছোঁ সিতেই বহুত মোৰ কাৰণে কি গৰম ক'ত গ'লি মুখখন ক'ত গ'লি এইফালে মুখখন বাপৰে আন্ধাৰ হৈ আছে ইমানেই গৰম বাপৰে বাপ বাপ থ ভৰাই থাৰ তথাপি কিবা এটা যে কামত মানে একত কি নিদিব ক'তনো আৰু ইয়াতে মাছ মাৰি কিমাননো মাছ সোমাব না এইখিনি ইমান মান খালৈ তাৰ মাছ নাথাকিব দেচোন এয়া ইমান কি হৈছে পাতলা হৈছে তথাপি ধুনীয়াকৈ ফুল চুল সাজাই থোৱাটো হ'ব ন ফুলদানি হ'ব সেইকাৰণে ধুনীয়া কৰি ইয়াতে পাথৰ চাথৰ দি কিনে ফুল থম বুলি ভাবি আছোঁ ধুনীয়া কৰি ফুল সাজে থ'ম থ ভৰাই থৈছান